সিদ্ধান্ত লৈয়ে লৈছোঁ। এতিয়া মাত্ৰ আপোনালোকক জনাবলৈহে বাকী। মৃত্তিকাক ক'বলৈ মোৰ সাহস নাই। তাৰমানে পাৰিজাতে তোমাক ফোন কৰি মোৰ কথা কিবা বেয়াকৈ লগাইছে ন? ঠিকে আছে দিয়া, আৰু তুমি ভনীয়াৰ কথা বিশ্বাস কৰি মোৰ লগত তৰ্ক কৰিবলৈ আহিছা? তৰ্ক নহয়ো, এয়া তৰ্ক নহয় যদি কি? অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।